নমস্কার স্বাগতম জানিয়েছি এটি ব্লগতে আশা রাখছো আপনার বহুত বেশি ভালো আছে আপনাদের নিশ্চয়ই মানে নিউজ তো গম পাইছে লাস্ট এটা বা দুটা ভিডিওত মই আপোনালোকক মই থ্ৰী মান্থতনো কি কি খাওঁ তাৰে অকণমানকৈ দেখুৱাওঁ বুলি ভাবিছোঁ আচলতে যেতিয়া মই প্ৰেগনেণ্ট হৈছোঁ তেতিয়াও মই বহুত মানুহৰ ভিডিঅ'ছ কল কৰিছোঁ মানে ইমানেই চাইছোঁ ইমানেই চাইছোঁ কি খালে ভাল হ'ব কি নাখালে ভাল হ'ব লগতে বহুতে খাবও নোৱাৰে কাৰণ ভমিট আৰু নজিয়া প্ৰব্লেমটো থ্ৰী মান্থত থাকে বহুত থাকে আৰু আপোনালোকে নিশ্চয় গমেই পাইছে যে বহুতৰে চাবলৈ কৰি দিলে মন যায় যে কোনেনো কি খাইছে এনেকৈ তাৰপিছত মই ভাবিছিলোঁ যে মই অকণমান ৰেকৰ্ড কৰিম প্ৰতিটো মাহতে কৰিবলৈ চেষ্টা কৰিম ধৰি লওক টু মান্থছ থ্ৰী থ্ৰী মান্থ্ ফ'ৰ মান্থ ফাইভ মান্থ ছিক্স মান্থ এনেকৈ চেষ্টা কৰিম বাৰু আৰু লগতেতো খাদ্যসূচীবোৰো একেই থাকে আৰু লগতে আহিবলগীয়া দিনবোৰত মোৰ কি খাবলৈ মন যায় মন নাযায় বা কিবা যদি সলনি হয় সেইটো মই এতিয়া একো ক'ব নোৱাৰোঁ কিন্তু বৰ্তমান এইকেইটা দিনত মই কি খাই আছোঁ তাকে আপোনালোকক অকণমানকৈ দেখুওৱা বুলি ভাবিছোঁ আৰু এটা কথা কৈ দিওঁ মই এবাৰ এটা বহুত বস্তু খাব নোৱাৰোঁ একদমকৈ মই ষ্টাৰ্ট কৰিম প্ৰথমতে ইমান গৰম ভালেগী আৰু আপোনালোকে ঠাণ্ডা পানীও ল'ব পাৰে যিসকলৰ তাত বহুত গৰম পৰিছে তেওঁলোকে গৰম পানী নালাগে গৰম পানী ঠাই ঠাণ্ডাও ল'ব পাৰে কিন্তু প্ৰেগনেঞ্চিত বহুত গেছৰ প্ৰব্লেমো হয় সেইকাৰণে গৰম পানী ল'লে অকণমান কমি থাকে আৰু আছে গাৰু এটা আছে ইয়াতে মানে কালি ধোৱা আছিলে ধুবলগীয়া আছিলে সেইকাৰণে মই যিহেতু কালি পানী অহা নাছিলে সেইকাৰণে খুলি মেলি পেলাই থৈ দিলোঁ আৰু সদায় মই এনেকৈ বহুতে চকীত এনেধৰণে গাৰু দি লওঁ দি ল'ব লাগে তেতিয়াহ'লে সুবিধা হয় কঁকালৰ বিষ নহয় যিসকল প্ৰেগনেণ্ট আছে তেওঁলোকে যিসকল ফাইভ ছিক্স মান্থ চলি আছে তেওঁলোকৰটো কঁকালৰ বিষ আৰম্ভ নিশ্চয় হৈ গৈছে চাগৈ আৰু যিসকল ক্ষণমীন মানুহ তেওঁলোকৰ চাগে হোৱা নাই কিন্তু নুশুবলৈ হ'লে এনেধৰণে অকণমান দি পেলাই বহিলে সুবিধা হয় আৰু এই ফ্লগটো তিনি মাহৰ শেষ হ'বলৈ এটা দিন থাকোঁতেই মই শ্বুট কৰিছিলোঁ আৰু লগতে শোৱাৰ পৰা উঠিয়েই অকণমানতো পানী খাওঁৱেই তাৰপিছতে মই এনেধৰণে ড্ৰাই ফ্ৰুটছ লৈ লৈছোঁ এয়া ড্ৰাই ফ্ৰুটছত আছে মানে আখৰোদ আৰু লগতে আছে চাৰিটা কাঠবাদাম আৰু লগতে এটা কল আচলতে আখৰোদ খোৱা বা এনেকুৱা ড্ৰাই ফ্ৰুটছ খোৱা মোৰ মাত্ৰ চাৰিদিনমানহে হৈছে তাৰ আগত মই কেৱল শোৱাৰ পৰা উঠিয়েই পানী খাই কল খাইছিলোঁ কিন্তু বৰ্তমান মই এয়া খাই আছোঁ আচলতে ড্ৰাই ফ্ৰুটছ খোৱাটো বহুত ভাল কিন্তু কলটো গোটেইটো মই খোৱা নাই কাৰণ ড্ৰাই ফ্ৰুটছটো এটাও খাব লাগিব আৰু এতিয়া মোৰ সময় হৈছে আঠ তাৰমানে কি জানেনে খোৱাৰ পৰা উঠি পেলাই ধৰি লওক মানে অকণমান হেৰি কৰি অকণমান দেৰিও হয় যিহেতু মোৰ ৰাতি পেচাপ কৰিবলৈ উঠি থাকিব লাগে অকণমান ৰাতিও হয় আৰু এওঁ আহি পালেহি এইফালে তেওঁ আজি লৈ আহিছে বাহিৰৰ পৰাই মানে ব্ৰেকফাষ্ট আচলতে এওঁ এটা দিনে ৰাতি ডিউটি থাকে আৰু যিদিনাখন ৰাতিপুৱা আহে সেইদিনাখনেই মোৰ কাৰণে ব্ৰেকফাষ্ট বাহিৰৰ পৰা আনে হাইজিন মেইনটেইন কৰিয়ে আনে ভাল এখন ৰেষ্টুৰেণ্টৰ পৰাই আনে কিন্তু কথা এটা হয় মানে মই য'ত মইতো বাহিৰৰ মানে বেলেগৰ হাতৰ খাব নোৱাৰোঁ ন কেৱল নিজেই ৰান্ধো নিজে খাওঁ কেতিয়াবা এওঁ বা কেতিয়াবা চঞ্জুৱে বনাই আৰু কিন্তু তাৰ বাদেতো মই কেৱল নিজৰে হাতৰ খাওঁ সেইকাৰণে কেতিয়াবা টেষ্টটো সলনি কৰিবৰ কাৰণে এওঁ মোক কেতিয়াবা বাহিৰৰ পৰা আনি পেলাই ব্ৰেকফাষ্টটো খুৱাই বাৰু আৰু এইফালে এতিয়া মানে সেয়া খোৱাৰ প্ৰায় এক ঘণ্টাৰ পিছত মই ব্ৰেকফাষ্টটো খাওঁ বুলি ভাবিছোঁ কাৰণ এতিয়া চাৰে ন মান বাজিছে আৰু কাৰণ আকৌ বেছিও দেৰি হৈ যায়গৈ সেইকাৰণে চাৰে ন বা দহটাৰ ভিতৰত মই ব্ৰেকফাষ্টটো খাবলৈ চেষ্টা কৰোঁ অহাকালিলৈ মই আপোনালোকক মোৰ ফাৰ্ষ্ট টাইমেষ্টাৰটো কেনেকৈ গৈছিলে নজিয়া বা এইবোৰ যে হৈছিলে তেতিয়া মই কেনেধৰণেনো নিজক বুজাইছিলোঁ বা কেনেকৈ কি কৰিছিলোঁ খাব পাৰিছিলোঁ নে নাই গোন্ধ পাইছিলোঁ নেকি সকলোখিনি মই আপোনালোকক অহা কালিলৈ ভিডিঅ' এটাত জনাম মানে মোৰ ফাৰ্ষ্ট টেমেষ্টাৰ এক্সপেৰিয়েঞ্চ বুলি আছে সেইটো মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম খাই লৈ মই অলপ সময় কিন্তু খোজ কাঢ়োঁ মানে ডাইৰেক্ট বহি নাথাকোঁ কাৰণ বহি দিলে যদি আপোনালোকে খাই পেলাই বহি দিয়ে তেতিয়াহ'লে কিন্তু গেছ হোৱাৰ সম্ভাৱনা থাকে আৰু তেতিয়াই বমি হ'ব পাৰে ত' অলপ সময় খোজকাঢ়ি আহিয়ে এতিয়া মই খাবলৈ লৈছোঁ মেডিচিন ফলিক এচিড আৰু লগতে এনেধৰণে মাল্টিভিটামিন এইবোৰ মোক ডক্টৰে দিছে নেখালেওতো নহয় আৰু খাবই লাগিব তো সেইফালে মই খাই লৈছোঁ এওঁ আচলতে মোক মাতি আছে প্ৰায় এক ঘণ্টাৰ পিছত মানে এঘাৰ এঘাৰটাৰ পৰা এঘাৰটা চাৰে এঘাৰটাৰ ভিতৰত আৰু মই নাৰিকলৰ পানী খাওঁ বুলি ভাবি মানে সদায় খাওঁ আৰু যিহেতু মোৰ পানী পিয়াহ লাগে তেতিয়া মই নাৰিকলৰ পানীটো লৈ লওঁ কিন্তু তাৰ মাজে মাজে মই কিন্তু নৰ্মেল পানীও খাই থাকোঁ নেমু পানীও খাওঁ লগতে তাতে মই খাওঁ দৈ দি পেলাই পানী খাওঁ মানে চাঁচ বুলি যে যিটো কয় আৰু এইফালে অলপ সময়ৰ পিছতে মই কাটি আছোঁ দুপৰীয়া ৰেডি কৰিবৰ কাৰণে ৰান্ধাৰ কাৰণে মানে অকণমান চিকেন আছিলে সেইখিনি মই ৰান্ধি আছোঁ কাৰণ মই গা ধুবই লাগিব গা ধোৱা আগতে চিকেনখিনি ৰান্ধি মানে যদি কাটি লওঁ গোন্ধ চোন্ধ নাথাকে আৰু গাত নালাগে ত' এই মই যে কৈছোঁ সেয়া কাটি মেলি আহি এতিয়া পানী খাই লৈছোঁ পানী এগিলাচ খাই লৈ তাৰপিছতে মই গা চা ধুই মেলি তাৰপিছত অঁ মই ঘৰ সাৰিম তাৰ পিছতহে মই গা ধুবলৈ যাম কাৰণ ঘৰ সৰাটো মই আগতীয়াকৈ কৰি লওঁ ঘৰটো মই কেতিয়াবা একদম ৰাতিপুৱাই সাৰি দিওঁ কিন্তু কেতিয়াবা থাকি যায় তো সেইকাৰণে এঘাৰটামান বাজেগৈ আৰু চাৰে এঘাৰটা এঘাৰটা তেনেকুৱা আৰু তো এইফালে ঘৰটো সাৰিয়ে মই গা ধুবলৈ যাওঁ আৰু তাৰপিছত মই দুপৰীয়া ৰান্ধিম এয়া মই এতিয়া অকণমান মই ঘৰ সৰাটোহে কেৱল চাপৰি পেলাই এনেধৰণে অকণমান চাপৰি পেলাই কৰোঁ বাকী যি ঘৰ মোচা থাকে বাকী যি মানে চাপৰি চাপৰি কাম কৰা থাকে সেইখিনি আমাৰ এওঁৱেই কৰি দিয়ে ঘৰটো তেওঁ দুই তিনিদিনৰ মূৰে মূৰে কৰে বাৰু তেনেকৈ আৰু এইফালে দুপৰীয়া মই গা ধুই মেলি আহিলোঁ এতিয়া ফালে অকণমান মই লৈছোঁ এয়া তিয়ঁহ অকণমান দাইল আৰু অকণমান লৈছোঁ চিকেনৰ তৰকাৰী আৰু কেইটামান ভাত আৰু এইফালে এওঁক মই দিয়া নাই কাৰণ তেওঁৰ বাতিত নাথিবই সেইকাৰণে দাইল চাইল চব তেনেকৈ মই দি দিছোঁ বাতিকেইটা অলপ সৰুৱে হয় আজি আমি দুয়োটাই একেলগে ৰান্ধ ভাত খাবলৈ ওলাইছোঁ এনেই সদায় তেওঁ এইকেইটা দিন দিনৰ দুটাৰ পৰাই ডিউটি আছিলে ডিউটিত থকা থাকোঁতে সদায় গুচি যায়গৈ কিন্তু এজন ল'ৰাৰ ছুটি আছে সেইকাৰণেহে আচলতে নহ'লে সদায় চাৰিটাৰ পৰাই ডিউটি থাকিব এতিয়া চাৰিটা বাজিছে দুপৰীয়া দুটা বজাত ভাত খালোঁ নহয় এতিয়া চাৰিটা বাজিছে চাৰিটা বজাত মই দৈ এবাটি খাওঁ বুলি ভাবিছোঁ সদায় এনেই চাৰিটাৰ পৰা পাঁচটা ভিতৰত বজাৰ ভিতৰত মই এটা ফ্ৰুটছ লওঁ ফ্ৰুটছৰ ভিতৰত সদায় প্ৰায় মই হেৰিয়ে খাওঁ মানেতো গোৱা ভা মানে মধুৰিআম খাওঁ কিন্তু বৰ্তমান মধুৰিআম আজি শেষ হোৱাৰ কাৰণে আজি মই দৈ লৈছোঁ দৈও খাই বহুত বেছি ভাল লাগে দৈ খালে আমাৰ পেটটো ঠাণ্ডা হৈ থাকে যিহেতু সেইকণ সময়ত মোৰ গৰমো পৰি আছিলে এতিয়া বাৰু গৰম ইহঁতে কমিলে সেইকাৰণে দৈ মই ফ্ৰিজৰ পৰা উলিয়াই খাওঁ আৰু এতিয়া সাতটা বাজিলে সাতটা বজাত খাব লাগিব গাখীৰৰ সৈতে মা মাদাৰ হৰ্লিক্স আচলতে মই মাদাৰ প্লাছটো লওঁ প্ৰটিন পাউডাৰত আচলতে ডি এইচএ থাকে আৰু ডি এইচ এ মই আপোনালোককো ক'ম আৰু তিনি মাহৰ পৰাই ল'ব কাৰণ বেবিৰ বেবীৰ ব্ৰেইন ডেভেলপমেণ্টটো আচলতে তিনি মাহৰ মানে ছেভেন উইকচমানৰ পৰাই হৈ যায় ছেকেণ্ড মাহৰ পৰাইতো হয় আৰু কিন্তু উপায় নাই কিন্তু ডক্টৰতো আমাক চাৰি মাহৰ পৰাহে ৰিক'মেণ্ড কৰে কিন্তু এওঁ আগতীয়াকৈ আনি দিলে তো মই খাই দিলোঁ আৰু একো নহয় আৰু মোকতো চাৰি মাহতো নিদিলে ডক্টৰে সেইকাৰণে ভালেই হৈছে নিজে লৈ খাই দিছোঁ কাৰণ এইটো বস্তু মই বহুতেই ৰিকমেণ্ড কৰি আছিলে আৰু এইফালে এয়া মই গাখীৰৰ লগত কেতিয়াবা বেলেগ বেলেগ খাওঁ এইটো মই লওঁ কেতিয়াবা চানা লওঁ কেতিয়াবা মাখনা লওঁ কেতিয়াবা মই চেৱৈ লওঁ চেৱৈটো এয়া মই ঈদৰ সময়তে অনা কিন্তু বৰ্তমান খোৱা নাই আৰু আৰু লগতে এটা কথা ড্ৰাই ফ্ৰুটছখিনি যে সেইখিনি মই মানে দিনত মানে সন্ধিয়া টাইমতে ভিজাই দিলোঁ নহ'লে মই পাহৰি যাওঁ যে ৰাতিপুৱালৈ সদায় মই কেতিয়াবা ভিজাবলগীয়া হয় আৰু আবেলি খাবলগীয়া হয় তেনেধৰণে অলপ দিগদাৰ হয় সেইকাৰণে মই এতিয়াই ভিজাই দিছোঁ মনত পৰি থাকোঁতেই আৰু আমাৰ ঘৰত সেই চৰাইকেইটা আছে যে সেইকাৰণে অকণমান চিঞৰি আছে মই কৰি মানে বহাৰ কৰি থাকোঁতে সেইকাৰণে অলপ চিঞৰি আছে অকণমান ইগন'ৰ কৰিব মাতটো আৰু এতিয়া মই কিবা কৈ আছোঁ যে এতিয়া মই কেতিয়াবা জলপান লওঁ কেতিয়াবা মই পিঠাগুড়ি লওঁ কিন্তু আজি মই বিস্কুট লওঁ বুলি কৈ দিল মোৰ ভোক লাগিছে এতিয়া যিহেতু আজি আবেলি মই ফ্ৰুটছ নাইবা সেইকাৰণে এনেই মই নৰ্মেলি ফ্ৰুটছ এটাও লওঁ যদি দৈ সৰহকৈ লওঁ তেতিয়াহ'লে ফ্ৰুটছ নলওঁ তেনেকুৱা আৰু মিলাই মেলি খাওঁ আৰু সদায় যে এটা বস্তুকে খাওঁ সেইটো নহয় তেতিয়া ইয়াতে মই তিনিখন বিস্কুট দি দিম বেছি নিদিওঁ প্লাছ এয়া লৈ ল'লোঁ এতিয়া মই ভিজিবলৈ দিম একদম সৰু ল'ৰা ছোৱালীয়ে যে খাই যে তেনেধৰণেই মই এতিয়া আজি খাওঁ ভোক লাগিলে খাওঁ আৰু যদি দিনত কেতিয়াবা ফ্ৰুটছ লোৱা নহয় তেতিয়া আৰু এইফালে মই দুচামুচ ল'ম দুচামুচত এইট্টি পাৰ্চেণ্ট ডি এইচ এ লেভেল যায় বুলি কয় কিন্তু আপোনাৰ মই এটা হোৱা এটা ভিডিঅ' চাইছিলোঁ তাকতো তিনিবাৰ খাবলৈ দিছে জানেনে তিনিবাৰ নোৱাৰোঁ গাখীৰ খাব পাৰেনে মই নৰ্মেল গাখীৰ খাব পাৰোঁ কিন্তু মই এনেকুৱা প্ৰটিনজাতীয় পাউদাৰ ব্যৱহাৰ কৰি প্ৰেগনেঞ্চি টাইমত কিন্তু মই অলপ অসুবিধা পাই আছোঁ এদিনটো মোৰ বমিয়ে হৈ গৈছিলে যেতিয়া মোৰ ছেকেণ্ড নহয় থাৰ্ড মাছ চলি আছিলে এতিয়া মানে থাৰ্ড মাহৰ যিটো ষ্টাৰ্টিং আছিলে তেতিয়া একদম বমি হৈ গৈছিলে তেতিয়াৰ পৰাতো মই খাব কেতিয়াবা মই খাবও নোৱাৰিছিলোঁ প্ৰথম দিনকেইটাতো মই বহুত স্কিপ কৰিছোঁ গাখীৰ আৰু এনেকুৱা প্ৰটিন পাউদাৰ কিন্তু মই যেতিয়া বুজি পাইছোঁ যে নাই বহুত বেছি প্ৰয়োজন সেইকাৰণে তেতিয়াৰ পৰা আৰু খাবলৈ লৈছোঁ কাৰণ নেখালেতো নহ'ব ন আৰু এইফালে এয়া খাই লৈ এতিয়া ৰাতিৰ কাৰণে প্ৰায় নটা মানত নটা মানত আৰু নটা পোন্ধৰ মানত এইফালে এয়া মই খাবলৈ লৈছোঁ চিকেন দৈৰে বনোৱা আৰু লগতে ভাজি আৰু দাইল এইটো হৈছে দুই তিনিদিনৰ পিছত মানে মই ৰেকৰ্ড কৰিছোঁ সিদিনাখন মই ৰেকৰ্ড কৰিবলৈ নহ'লে সেইকাৰণে মই কেইবাদনৰ পিছতহে ৰেকৰ্ড কৰিছোঁ বাৰু ঠিক আছে আজিৰ ভিডিঅ'বোৰ এনেকৈ শেষ কৰিছোঁ কেনে পালে বাৰু তলত কমেণ্ট কৰিব যদি পাৰে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে আপোনালোকৰনো দিনবোৰ কেনেকৈ গৈছে জনাব এইটো মোৰ তিনি মাহৰ দিন মানে কাৰ্যসূচী হয় আপোনালোকক মই চাৰি মাহতো কেনেকৈ পাৰ কৰোঁ চাৰি মাহ ো যাওঁতে একদম শেষৰ সময়ত আপোনালোকক নিশ্চয় দিবলৈ মই চেষ্টা কৰিম লগতে মই কি কি খাওঁ তে আজি লাইছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই